নমস্কার প্রিয় বন্ধু বান্ধবী সকল, পুনৰ এবাৰ মোৰ অন্য এটি ভিডিঅ'লৈ আপোনালোক সকলোকে আন্তৰিকতাৰে স্বাগতম জনাইছোঁ। এই ভিডিঅ'টি হৈছে তাঁতশালৰ লগত জড়িত ভিডিঅ'। ইয়াৰে প্ৰথমটি খণ্ড আগৰ ভিডিঅ'টিত দেখুওৱা হৈছে, তাৰে দ্বিতীয় খণ্ডটি আজি মই আপোনালোকৰ আগত দেখুৱাবলৈ চেষ্টা কৰিম। আজি তাঁত বাতি কৰাব লাগিব, তাৰ বাবে এইদৰে মহুৰাখিনি ববিনটোত ভৰাই ল'ব লাগিব। মহুৰাখিনি ভৰোৱা হৈ গ'ল, তাৰপিছত আহিছোঁ চাদৰখনৰ জোখত। এইদৰে লাঠিডালত জোখ লৈ জুখিবলৈ ফাৰ্ষ্টতে এইখিনি জুখি ল'ম। এইদৰে বাইদেউৰ লগত দুয়োজনে জুখি ল'লোঁ। ফাৰ্ষ্টতে ছয়খন দিছোঁ আৰু আধা হাতমান বেছি দিছোঁ। এইখিনি দিব লাগিব বেছি। এইবাৰ এটা মূৰত এডাল ডাঙৰ লাখুটি পুতি লৈছোঁ। এই লাখুটিডাল বাঁহৰ বা কাঠৰ হ'লেও হ'ব, কিন্তু লাখুটিডাল মসৃণ হ'ব লাগিব যাতে সূতাখিনি লাগি নধৰে। এইদৰে এটা মূৰত সূতাখিনি গাঁঠি দি ইমূৰৰ পৰা সিমূৰলৈ নি আকৌ এবাৰ চাদৰ মূৰত জুখিব লাগিব। মই জুখি লৈছোঁ কিন্তু ভিডিঅ'টিত দেখুওৱা নহ'ল। এইদৰে ইয়াৰ সেইটো মূৰতো এনেকুৱা ডাঙৰ লাখুটি এডাল গাড়ী ল'ব লাগিব। ইয়াৰ পিছত আকৌ দুডাল এইদৰে পুতি ল'ব লাগিব, এডাল সৰু এডাল দীঘল। ইয়াৰ আন্ত মূৰত আকৌ এডাল দীঘল মাৰি পুতি ল'ব লাগিব। তাৰপিছত ষ্টাৰ্ট হ'ল চাদৰখনৰ পাৰি দিয়া কাৰ্য। চাদৰখনত পাৰি দিবলৈ ফাৰ্ষ্টতে আঠ দহটা থকা দিব লাগিব। কাপৰ বওঁতে ইয়াৰ বেলেঞ্চটো ৰক্ষা কৰিবৰ বাবে এই থকাখিনি দিয়া হয় যাতে ছাইডটো মসৃণ হৈ থাকে আৰু দেখিবলৈ সুন্দৰ হয়। এই থকাটো দিয়া সেইবাবে জৰুৰী। মই পাৰি দিয়া সূতাখিনিৰে থকাটো দি আছোঁ। এইদৰে ক'লা সূতাৰে মই আঠটা থকা দিলোঁ। এইফালে বাইদেৱে এইখিনি উজ্বলাই দি আছে। যিহেতু এজনে কৰিবলৈ অসুবিধা হয়, আমি দুজনে মিলি কামটো কৰিছোঁ আৰু গাত একেবাৰে ততেই নাই। পাৰিখিনি দিওঁতে মই ফাৰ্ষ্টতে ক'লা সূতা দিছোঁ আঠডাল, তাৰপিছত দিছোঁ কমলা সূতা আঠডাল, তাৰপিছত ক'লা, তাৰপিছত কমলা। এইদৰে ক'লা পাঁচটা আৰু কমলা চাৰিটা পাত দিছোঁ। মাজে মাজে ময়ো এইদৰে উজ্বলাই দিছোঁ। উজ্বলোৱাটো দৰকাৰী হয়, কিয়নো এইটোৱে চাকিৰ কাম কৰিব। এডাল এডালকৈ ইফালৰ সূতা সিফালে আনি উজ্বলাই দিব লাগিব, নহ'লে চাকিটো নোহোৱা হৈ যাব। ঠিক এইদৰে চাদৰখনৰ পাৰিখিনি দিয়া হৈ গ'ল। তাৰপিছত আকৌ ষ্টাৰ্ট হ'ল এইদৰে ইমূৰৰ পৰা ইমূৰলৈ দৌৰি দৌৰি একেবাৰে অহা যোৱা কৰি আছোঁ, আৰু ইফালে বাইদেউৱেও চলাই আছে। এইদৰে 900 সূতা হ'ব লাগিব। ইফালে গুণীও আছে, উজ্বলাইও আছে, ইফালে মৰ্তত নাই। মই ইমূৰৰ পৰা সিমূৰলৈ আপ ডাউন কৰিয়েই আছোঁ। সিধা ৰাস্তাত গৈ থাকিলে বহু দূৰ যাই পালোঁহেঁতেন, প্ৰায় বঙাই ইমান পালোঁহেঁতেন। অসমৰ প্ৰায়ভাগ মহিলাই কাপোৰ বব জানে, সেইবাবে মহাত্মা গান্ধীয়ে কৈ গৈছে, অসমীয়া শিপিনীয়ে হেনো তাঁতশালত সপোন ৰচে। এইদৰে ইফালৰ পৰা সিফাল আপ ডাউন কৰি প্ৰায় দুঘণ্টামান সময় লাগিল 900 সূতা কমপ্লিট হওঁতে।
মাজৰ খিনি হোৱাৰ পিছত পুনৰ এবাৰ আকৌ সেই মূৰৰ নিচিনাকৈ পাৰিটো দি দিছোঁ, ভিডিঅ'টো দেখুওৱা নহ'ল। কাৰোৱা হোৱাৰ পিছত এয়া ইফালৰ বাৰী দুডালৰ তাতে চেপাৰি ভৰাই লৈছোঁ। তাৰপিছত এই ডাঙৰ লাখুটিডাল উভালি লৈছোঁ। এতিয়া ষ্টাৰ্ট হ'ব ৰাজপৰুৱা। বাতি কৰোৱা হোৱাৰ আগতে মই প্ৰতিখন চাদৰতে দাগ দি দি দিছোঁ, সেইখিনি দেখুওৱা হোৱা নাই। ষ্টাৰ্ট হ'ল ৰাজপৰুৱা। এটা এটাকৈ 900টা ঘৰ কমপ্লিট কৰিব লাগিব। যিহেতু 900 সূতা বাতি কৰাইছোঁ, এইদৰে এটা ঘৰত এটা ঘৰ কৰি 900টা ঘৰ কমপ্লিট হ'ব লাগিব। ৰাজপৰুৱা হোৱাৰ পিছত এয়া খনিৰে খনিয়াই খনিয়াই ইমূৰৰ পৰা সিমূৰলৈ আনিলোঁ। আৰু ৰাজখনৰ ইপাৰৰ চেপাৰে মূৰটো সিপাৰে নিলোঁ ফাৰ্ষ্টতে। ইয়াত দেখিবলৈ পোৱা দুয়োটা চেপাৰেৰ মূৰে ইমূৰৰ পৰা সিমূৰলৈ নিব লাগিব। তাৰপিছত এইদৰে ঘূৰাই ঘূৰাই সমানকৈ লৈ সূতাখিনি এইদৰে পকাই পকাই গাড়ীডালত এইদৰে কমপ্লিট কৰিব লাগিব। বন্ধু বান্ধৱীসকল, এনেধৰণৰ ভিডিঅ'সমূহ চাই যদি ভাল পায় প্লিজ কমেণ্ট কৰি জনাবলৈ নাপাহৰিব। এইদৰে আহি আহি লাষ্টৰটো পৰ্যায় পালোহি। আমাৰ কাম কমপ্লিট হৈ গ'ল। আজিলৈ ইমানতেই সামৰিছোঁ। আকৌ এটি ভিডিঅ'ৰ সৈতে লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে ধন্যবাদ। বাই বাই।